ধ্রুপদী ভাষার মর্যাদা বা স্বীকৃতি প্রদান করেছে। এই মর্যাদা বা স্বীকৃতিয়ে আর আনহাতে জন্মভূমি আই মাতৃক সুঁৱৰি পেলাই এই গীতটি সেই সময়ত লিখিছিল যে বুকু হম হম করে ব্যক্তিয়ে অসমৰ সমাজ জীৱনক কেউ ফালৰ পৰা চহকী কৰি গৈছে। তেওঁ জীৱনকালত যিবিলাক গীত রচনা কৰিছিল প্ৰধানকৈ সেই গীতবিলাকে সেই সময়ৰ এখন এখন জীয়া প্ৰতিচ্ছবি দাঙি ধৰিবলৈ সক্ষম হৈছিল। তেওঁ গীতৰ কথাৰে কৈছিল, আজি সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাদেৱৰ মৃত্যুতিথি, ৰাজ্যজুৰি স্মৰণ কৰা হৈছে সুধাকণ্ঠ ভূপেন হাজৰিকাক। আৰু এই মুহূৰ্তত মই উপস্থিত আছোঁ ধেমাজি বাছষ্টেণ্ডত, আৰু ধেমাজি বাছষ্টেণ্ডত অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ উদ্যোগত তেখেতলোকে উদযাপন কৰিছে শ্ৰদ্ধাঞ্জলি অনুষ্ঠান, আৰু মই সতীৰ্থই পোনপটীয়াকৈ দেখাব আৰু আমি ভিতৰলৈ যাবলৈ চেষ্টা কৰিম। ইতিমধ্যেই মাল্যাৰ্পণ কৰা হৈছে আৰু এই মুহূৰ্তত আমি উপস্থিত আছোঁ ধেমাজি যি অসম পৰিবহণ নিগমৰ বাছষ্টেণ্ড আছে, ইয়াৰ বাছষ্টেণ্ডৰ চৌহদত থকা যি সুধাকণ্ঠ ভূপেন হাজৰিকাদেৱৰ যি প্ৰতিমূৰ্তি, এই প্ৰতিমূৰ্তিত ইতিমধ্যেই তেখেতলোকে মাল্যাৰ্পণ কৰিছে। আৰু সুধাকণ্ঠবিহীন তেৰটা বৰ্ষ পাৰ কৰিলে ইতিমধ্যে ৰাজ্যবাসীয়ে, আৰু আজি যি তেখেতৰ মৃত্যুবাৰ্ষিকী, এই মৃত্যুবাৰ্ষিকী উপলক্ষে এনেধৰণে এতিয়া ৰাজ্যৰ ভিন্ন প্ৰান্তৰ লগতে ধেমাজিতো তেখেতক স্মৰণ কৰা হৈছে। আৰু ধেমাজিৰ যি বাছষ্টেণ্ডত থকা যি তেখেতৰ প্ৰতিমূৰ্তি, এই প্ৰতিমূৰ্তিত আচলতে আজি এনেধৰণে শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰা হৈছে। আৰু আমি কথা পাতিবলৈ চেষ্টা কৰিম অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ সাধাৰণ সম্পাদকগৰাকী আছে, যিহেতু তেখেতলোকে খুব সুন্দৰকৈ অনুষ্ঠান আয়োজন কৰিছে আৰু এনেধৰণে গুণমুগ্ধসকল সকলো আহি ইয়াতে উপস্থিত হৈছেহি আৰু শ্ৰদ্ধাঞ্জলি ইতিমধ্যে জ্ঞাপন কৰিছে আৰু মাল্যাৰ্পণ কাৰ্যসূচী অনুষ্ঠিত হৈ গৈছে। কি ক'ব বিচাৰিব আজি সুধাকণ্ঠ ভূপেন হাজৰিকাদেৱৰ মৃত্যুবাৰ্ষিকী উপলক্ষে? সমগ্ৰ বিশ্বই সমাদৃত কৰা, সমগ্ৰ বিশ্বই সন্মান জনোৱা, চিনি পোৱা এই মহান অসমীয়াগৰাকীৰ পবিত্ৰ দিনটিত আমি তেখেতক শ্ৰদ্ধাৰে সোঁৱৰণ কৰাৰ মানসেৰে অসম জাতীয়তাবাদী যুৱ ছাত্ৰবৰ ধেমাজি জিলা সমিতিৰ সহযোগত এই অনুষ্ঠানৰ আয়োজন কৰিছোঁ। আমি এটা কথাত আমি বিশ্বাস কৰোঁ যে তেখেতৰ যি সৃষ্টিৰাজি, তেখেতৰ অসমীয়া জাতিৰ প্ৰতি থকা তেওঁৰ যি অৱদান, এইখিনি সম্পৰ্কে আমি আলোচনা কৰিবৰ কাৰণে এদিনৰ সময়ে নহয়, আমি এবছৰ দিন সময় পালেও সেইখিনি আমাৰ কাৰণে পৰ্যাপ্ত নহ'ব। এনেকুৱা এজন মহান মনীষীক শ্ৰদ্ধাৰে সোঁৱৰণ কৰি তেওঁৰ আদৰ্শ সৃষ্টিৰাজি নৱপ্ৰজন্মৰ মাজলৈ লৈ যোৱাৰ আমি এটা প্ৰয়াস চলাইছোঁ। আমি জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে অসমীয়া জাতিৰ প্ৰাণ প্ৰতিষ্ঠাৰ হকে যিসকল ব্যক্তিয়ে নিৰলস প্ৰচেষ্টা চলাই গৈছিল, সেইসকল ব্যক্তিক আমি শ্ৰদ্ধাৰে সোঁৱৰণ কৰি আহিছোঁ। ভূপেন হাজৰিকাদেৱৰ অন্যতম, আমি তেখেতৰ এই পবিত্ৰ দিনটিত আমি আশা কৰিছোঁ অসম অসমীয়া জাতিয়ে আমি আহি থকা দিনত আমাৰ মাজত যি সম্প্ৰীতিৰ বান্ধোন, যি একতাৰ, যি আমাৰ এনাজৰী শক্তিশালী হ'ব, অসমীয়া জাতি শক্তিশালী হ'ব, সাংস্কৃতিকভাৱে আমি শক্তিশালী হ'ম, ভাষা শক্তিশালী হ'ব। আমি সকলোৱে জানো যে আমি অসমীয়া জাতি এটা ভাষাৰ ওপৰত প্ৰতিষ্ঠিত এটা জাতি, ভাষা যেতিয়া শক্তিশালী হ'ব জাতিটো তেতিয়া শক্তিশালী হ'ব, সেই আশা যে আমি আজি এই পবিত্ৰ দিনটোত কামনা কৰিছোঁ। এয়া আছিল অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ সাধাৰণ সম্পাদক ৰাতুল বৰগোহাঁই। আৰু এক কথা ক'ব লাগিব, যি সুধাকণ্ঠ ভূপেন হাজৰিকাদেৱৰ যি প্ৰতিমূৰ্তি, এই প্ৰতিমূৰ্তিত ইতিমধ্যে সক ৰাজ্যবাসীয়ে এনেধৰণে আজি শ্ৰদ্ধাঞ্জলি স্মৰণ জ্ঞাপন কৰি স্মৰণ কৰিছে। আৰু সমান্তৰালকৈ দেখিবলৈ পোৱা গৈছে ধেমাজিতো সেই একেই পৰিৱেশ, যি সুধাকণ্ঠ ভূপেন হাজৰিকাদেৱক ধেমাজি বাছষ্টেণ্ডতো এনেধৰণে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ উদ্যোগত ৰাইজে এনেধৰণে শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰা দেখিবলৈ পোৱা গৈছে। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।